এখন স্কুটি লললো এনপিএন আর ইয়াত সবখিনি ফেসিলিটি পাই গেছো গার্ড দিছে গ্লাস দিছে স্ট্যান্ড সব লাগি আছে আর স্কুটিখন এখন সাবসিডিও পাই গেছো কিন্তু দাদাই কই দিব কিমান সাবসিডি পাইছো এখন আপনার 34,500 সাবসিডি আছে দাদা ক্যাশব্যাকও পাইছে ক্যাশব্যাকও পাইছে हेलो गाइस गुड इवनिंग आज एक नतुन भिडिओ स्वागत आज गई बेटारी स्कूटी नतुन डीलार नतुन कम्पानी एट सो अपना देखा गई आसो और यह डीलार सबसिडी थी सरकार फल सबसिडी दी अपने स्कूटी लगे बेटारी स्कूटी कैटा मडल आस सब देखा और इतना मातुम रोड जा स्टप दिले मातुम रोड इफाले हूँ फ्लाईवर रोड इफाले आज सियापति पिछफाले बेक साइड तो हूँ एटी रोड रास्ता तो बनाले अलरेडी एडख बनबले एडख बनाले माकुम रोड बुली कय अलग आगत गले बेसी दख न चारियल प्राय डेढ़ किलोमीटर मान गले आमी पाम डीलर तो माकुम रोड जी तेल डिपो ऑयल इंडिया तेल डिपो तो नौ आगते पाई अपना अलग आगत यहाँ साइनबोर्ड मरा आज इफाले सोमा जा बोर्ड लगवा आने देखिए अपना रास्ता तो अलग बेहद है सोमा गए हो जा डीलर नाम ऊपर लिखा आ डीलर और फाइनल डीलर तो पाई गलोह डीलर तो कम्पानी तो हूँ एम पी आर आपन देखी डीलर नाम हूँ गारोडिया इ भि मटर्स और तीनसुकिया माकुम रोड तपुरी विलट आस एड्रेस तो अपना मेपर लिंक तो डिस्क्रिप्शन दिया सविशेष भिडिओ आगे चाय जा भिडिओं तथ्य जाना अपने भिडिओ सा धरण की फेसिलिटी पा और मोर पसंद हमें एन स्कूटी ला सिद्धांत कर दादा नमस्कार की खबर भालने भाल डीलर तो नाम तो की है दादा डीलर नाम से गारोडिया इ भि मटर्स एड्रेस तो की हो देखो एड्रेस तो हो अपना तीनसुकिया माकुम रोड टपरी गुल्ला से एमपी गेम्स कंपनी देखिसे सागे एतु कंपनी ट्रैक्टर जेंटा कंपनी और वर्तमान आपन लोग यात केटा मॉडल आसे दुटा मॉडल आसे एटा हो लो स्पीड होल एटा अपना हाई स्पीड लो स्पीड हो एखन लाइसेंस दरकार न होय और एखन अपना लाइसेंस दरकार हबो और एखन कलर केटा आहिबो दादा अपना साइडा कलर हबो साइडा कलर न আৰু এখন ডিটেইলস টু কবছন আপুনি কেন মেগনা সেক্স এটো হাই স্পিড আপোনাৰ হাই স্পিড এটা টপ স্পিড টো হৈছে 55 পৰা 60 অ 60 এবাৰ চাৰ্জ দিলে 4 পৰা 5 ঘণ্টা সময় লাগে তো আপুনি এবাৰ চাৰ্জ দিলে ইয়াক মানে 100 পৰা 120 কিলোমিটাৰ চলাব পাৰিব আৰু স্পিড টো কিমান থাকিব এখন 55 পৰা 60 অ এটা স্যার লো মোড হাই মোড দুটা আছে যদি আপুনি লো মোডত চলায় এটা 120 কিলোমিটাৰ মাইলেজ পাব যদি আপুনি হাই মোডত চলায় তেতিয়া আপুনি 100 কিলোমিটাৰ মাইলেজ পাব তাৰ স্যার রিভার্স মোডো আছে ইয়া মানে আপুনি ভৰিয়ে ঠেলি পলে ব্রেক কৰিব কোনো দরকার নাই রিভার্স প্রেস করিলে এক্সেলারেটর দিলে ই ব্রেক হয়ে যাবে প্লাস এর মোবাইল চার্জিং করব পর ব্যবস্থা আছে এটা সব ফেসিলিটি আছে আপনারা দেখিছে আর এখন কিমান দে চার্জ দিব লাগিব আপনা ফুল চার্জ হবল ফুল চার্জ হবল আপনা 4 পর 5 ঘন্টা সময় লাগিব হ্যাঁ 4 5 ঘন্টাত আপনারলকে ফুল চার্জ হয়ে যাব আর চার্জিং সিস্টেম তো কোন ফলে আছে এটো হল এমসিপি এমসিপি দি অপোজিট এটা মন করি অন করি আছে এটো হল ডিগি আপনারলকে দেখিছে ধুনিয়াটা স্পেস আছে আর চার্জারডাল কেনে আছে আপনারলকে দেখাই দিছে চার্জার মন মিনিমাম 4 5 ঘন্টা চার্জ দিলে ফুল চার্জ হয়ে যাব আর ফুল চার্জ কিমান কিলোমিটার চলাব পাই 120 কিলোমিটার চলাব কিমান রাখিছে এক্সুয়াল প্রাইস তো হইছে আপনার 118400 ইয়ার আপনার সেন্ট্রাল গভর্নমেন্টৰ ফলৰ পৰা মার্চ মাহত 34500 সাবসিডি আছে ইয়া সাবসিডি তো আপনার এক্সুয়াল প্রাইস তো হবো 83900 ডকুমেন্টস কি কি দরকার হবো डाउन पेमेंट दिले 25,000 Rio Plus ইয়া আমাৰ টপ স্পিডটো হৈছে 25/30 ইয়াৰ আপুনি মাইলেজ পাব 60/70 কিলোমিটাৰ পাব এবাৰ চার্জ দিব 500 ঘণ্টা চার্জ দিব লাগিব ফুল চার্জ হবলে আৰু কিলোমিটাৰ কিমান চলাব পাৰিব আপোনাৰ 60/70 কিলোমিটাৰ চলাব 60/70 আৰু এখন অনৰোড প্ৰাইচ কিমান হয় অনৰোড আপোনাৰ 72,500 পৰিব
আর এখন সাবসিডি আছে নাকি? নাপায় ন? আর এখন চলাবলে লাইসেন্স নালাগে, আপনাদের ইন্সুরেন্সটা করাই লোক পায় আপনাদের সেফটির কারণে। গাড়ি আপনাদের চাই লোক এখন ফেসিলিটি হিসাবে কি কি থাকবে? ফেসিলিটি হিসাবে আপনার আপনি যদি এখন স্কুটি কিনব যায় সাইড স্ট্যান্ড এইবিল কিনবল হয় সেগুলো আমি হেলমেট এটা অফার থাকবে লগত দুইখানে পাব। আর এখন চার্জিং পয়েন্ট তলতে আছে, ইয়াতে আছে তলত। আর চার্জারটা একই ন? সেম চার্জার আছে। আর এখন কি আহি যাব কলে প্রাইস? এখন আপনার অমাউন্ট 72,500 আহি যাব। কিমান ডাউন পেমেন্ট দিলে ওলাব? এখন আপনার 20,000-25,000 ওলাই যাব। এখন কালার কিবা কেটা কালার? এটা কালারে আহে মডেল আহিছে নি সব জানাম। আৰু বাকি ভালে আছে? ভালে আছো। আৰু আপোনালোকৰ এই কোম্পানীটো এইটো মোৰ ব্ৰেণ্ড এম্পায়াৰ বাই এইটো গ্ৰিপছ আছে, গ্ৰিপছ কটন। গ্ৰিপছ কটনটো আপোনাৰ এইটো এইট কোম্পানী আছে, বেছিকেলি আপোনাৰ জেনছেক পাই যাব এইটো ব্ৰেণ্ডৰ কোম্পানীটো। গ্ৰিপছ কটনটো এইটো ভাল কোম্পানী আছে। এইটো মোটৰ আপোনাৰ এম্পায়াৰ মোটামুটি আপোনাৰ এতিয়া 2016 পৰা এইটো ষ্টাৰ্ট হৈছে ন? আপোনালোকৰ কিবা নতুন মডেল আকৌ লঞ্চ হৈছে নেকি? আপোনাৰ জিল আছে, এটা প্ৰাইমেক্স আছে। প্ৰাইমেক্স আপোনাৰ আৰু হেভি আৰু ফাষ্ট স্পীড চাৰ্জিং আছে। আৰু কিবা কেশ্ববেক আৰু অফাৰ কিবা থাকিব নেকি জনাব? কেশ্ববেক এতিয়া আপোনাৰ শ্ব'ৰুমত আহক, আপুনি কেশ্ববেক পাই যাব। 2000 মোটামুটি 2-3000 কেশ্ববেক অফাৰ আছে। আৰু এক্সাইটিং অফাৰ আছে, আপোনাৰ ইনচুৰেঞ্চ অফাৰ আছে, ৰেজিষ্ট্ৰেচন ইনচুৰেঞ্চ আছে। এইটো ডিলাৰশ্বিপৰ আপোনাৰ ৰেজিষ্ট্ৰেচন ইনচুৰেঞ্চ এক্সচেঞ্জ অফাৰ আপুনি পাই যাব। এইটো মেইন আছে, আপোনাৰ শ্বিফ্ট কৰি আছে পেট্ৰল কৰা এইটো আপোনাৰ এক্সচেঞ্জ অফাৰ পাই যাব। আৰু গোটেইখিনি বুজাই দিলে ছাৰে। আৰু আপোনালোকে আহক, এবাৰ ভিজিট কৰক। এড্ৰেছটোতো আপোনালোকক দেখাইলোঁ, ধুনীয়াকৈ ৰাস্তাটো দেখাই দিছোঁ কোনফালৰ পৰা আহিব লাগিব। ছাবচিডি অফাৰ চব থাকিব। আৰু এখনত ডিটেইলছটো আপোনাৰ আছে, ইয়াত দেখিছে। আপোনালোকে এইটোত কণ্টেক্ট কৰি পিনি আপোনালোকে সুধি ল'ব পাৰে, যিকোনো মডেল আপোনালোকে পাই যাব। এটা ছাৰ্ভিচিং কি থাকিব আৰু কি কি থাকিব আপোনালোকৰ ৱাৰেণ্টি? ৱাৰেণ্টি আপোনাৰ ছাৰ 5 বছৰ কাৰণে ৱাৰেণ্টি পাব, 3 বছৰ নৰ্মেল ৱাৰেণ্টি, 2 বছৰ এক্সটেণ্ডেড ৱাৰেণ্টি পাব। বেটাৰী, চাৰ্জাৰ, জেনেৰেটৰ আৰু মটৰটো আপুনি 3 বছৰ কাৰণে কোম্পানীৰ ফালৰ পৰা ৱাৰেণ্টি পাব, আৰু 2 বছৰ এক্সটেণ্ডেড ৱাৰেণ্টি ভৰাব লাগিব। ত' আপোনাৰ 5 বছৰ কাৰণে ৱাৰেণ্টি পাব। আৰু স্কুটি লোৱাৰ বাবে দাদাহঁতে গামোচা এখন পিঠাব বিচাৰিছে। আৰু ডিলাক বহুতখিনি ধন্যবাদ দিছোঁ, বহুত মৰম ভালপোৱা দিছে, বহুতখিনি ছাপৰ্টো কৰিছে, বহুতখিনি ধন্যবাদ জানিছোঁ। আপোনালোকেও এবাৰ আহি ভিজিট কৰিব, বেটাৰী স্কুটি ল'ম বুলি ভাবিছে যদি আহিব পাৰে এই ডিলাৰটোত। এইটো আপোনাৰ হাই স্পীডৰ ছাবচিডি আপুনি পাই যাব, 34,500 ছাবচিডি আছে, নেট ছাবচিডি আছে। এইটো কাষ্টমাৰ বিলিং কৰা আপুনি ছাবচিডি পাই যাব, কেশ্ববেক আৰু এনেকুৱা এইটো অপশ্যন নাই, ছাবচিডি আপুনি পাই যাব ডাইৰেক্ট বিলিং। আৰু আপোনালোকে আহক, বেটাৰী স্কুটি এখন ল'বলৈ বিচাৰিছে যদি এইটো ডিলাৰত আপোনালোকে ভিজিট কৰক। এড্ৰেছটো আহি আছে স্ক্ৰীনত আৰু ফোন নম্বৰ আহিছে, আপোনালোকে কণ্টেক্ট কৰক।